প্ৰেমৰ সংজ্ঞা সলনি হ'ল, সময় সলনি হ'ল, পৃথিৱী সলনি হ'ল, মানুহৰ জীৱন সলনি হ'ল। কিন্তু সঁচা প্ৰেমৰ সুবাস আজিও একেই আছে। প্ৰেমৰ সংজ্ঞা সলনি হ'ল, প্ৰেমৰ ৰূপ সলনি হ'ল, মানুহৰ মন সলনি হ'ল, আবেগৰ ৰঙো সলনি হ'ল। এদিন চিঠিৰ সুবাসে বুকুৰ ধপধপনি বঢ়াইছিল, চকুৱে চকুৱে কোৱা কথাই হৃদয়খন উজাৰি দিছিল। কলমৰ চিয়াহীত লিখা সপোন কাগজত সাঁচি ৰাখিছিলোঁ, এটা হাঁহিৰ আশাতেই দিনৰ পাছত দিন পাৰ কৰিছিলোঁ। আজিৰ দিনত সকলো ওচৰ, তথাপিও মন কিয় দূৰ। মুখ দেখা যায় মুহূৰ্ততে, হৃদয় পঢ়িবলৈ নাই কোনো সুৰ। সঁচা প্ৰেমত লাগে বিশ্বাস, লাগে ধৈৰ্য, লাগে সন্মান। প্ৰেম কেৱল কথা নহয়, প্ৰেম দুখন হৃদয়ৰ প্ৰাণ। বন্ধু আছিল দূত মনৰ গোপন বতৰালৈ, কপা কপা হাতে আগবঢ়াই পঠাই দিছিল আপোনজনলৈ। কেতিয়াবা ভাগ্যই হাঁহিছিল, প্ৰস্তাৱ উৎখাত কৰিছিল, হেৰুৱাৰ মাজতো জীৱনে নতুন আশাৰ বাট দেখুৱাইছিল। আজি সকলো সহজ হ'ল, এটা স্পৰ্শতে চিনাকি হয়, কিন্তু সহজে গঢ়া সম্পৰ্ক সহজেই কেতিয়াবা ভাঙি যায়। প্ৰযুক্তিয়ে বাট ছুটি কৰিলে, কিন্তু মনৰ দূৰত্ব বাঢ়িল। হাঁহিৰ চিহ্নৰ আঁৰত লুকাই কিমান যে কান্দোন বাঢ়িল। কেৱল মিলন নহয়, প্ৰেম আত্মাৰ পবিত্ৰ বন্ধন। বিশ্বাস, ত্যাগ, মৰম আৰু সন্মান, এইবোৰেই প্ৰেমৰ সত্য পৰিচয়। চিঠি নাথাকিলেও ক্ষতি নাই, যদি হৃদয়খন সঁচা হয়। সময় সলনি হ'ব পাৰে, সঁচা প্ৰেম কেতিয়াও সলনি নহয়। আজি মুখবোৰ স্পষ্ট দেখা যায়, কিন্তু হৃদয়বোৰ ক'ত লুকাই গ'ল। সময় সলনি হ'ব পাৰে, কিন্তু সঁচা প্ৰেম চিৰদিন একেই হৈ ৰ'ব।